কাজিয়া এটা বৰ শুনাত বেয়া শব্দ, শুনাত বেয়া নহয়, একেবাৰে বেয়াই আচলতে কাজিয়া বস্তুটো। কিন্তু আমি কাজিয়াক আচলতে কেতিয়াবা এনেকুৱা কৰোঁ যে মানে নেচাৰেলি ল'ব খোজোঁ, যে মানুহৰতো কাজিয়া লাগেই আৰু, সেইটো একেবাৰে স্বাভাৱিক কথা। মানে কাজিয়া বস্তুটোক আমি কেতিয়াবা মান্যতা দিবলৈ চেষ্টা কৰোঁ, কিন্তু উচিত নহয়। কাজিয়াৰ পৰা আচলতে সদায় আঁতৰত থাকিব লাগে। কেনেকৈ আঁতৰত থাকিব সেই বিষয়ে মই আপোনালোকক অন্তত এক ডজন মই টিপছ দিবলৈ বিচাৰিম, যে কেনেকৈ আপুনি কাজিয়াৰ পৰা আঁতৰত থাকিব পাৰিব। তাৰ আগতে কওঁ, যদি মোৰ কথাখিনি ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে যাতে। এতিয়া আহক, যে কাজিয়াৰ পৰা আঁতৰি থকাৰ এক নম্বৰ কথাটো হৈছে আপুনি আগ্ৰাসী ভূমিকা কেতিয়াও নল'ব। মানে আমি কাজিয়া যেতিয়া লাগে তেতিয়া এনেকুৱা কিবা এটা বিষয়লৈ মতবিৰোধ হৈছে, মতবিৰোধ হৈ লাহে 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 সেইটো বিতৰ্কৰ পৰা কাজিয়ালৈ গৈছেগৈ। গতিকে তৰ্ক আৰু কাজিয়া নিশ্চয় একে নহয়। আমি অমৰ্ত্য সেনৰ আৰ্গুমেণ্টেটিভ ইণ্ডিয়ান পঢ়িছোঁ যে তৰ্ক বিতৰ্ক বিষয়বস্তু এটালৈ যুক্তি দৰ্শোৱাটো আৰু কাজিয়া কেতিয়াও একে নহয়। এতিয়া এক নম্বৰ কথা হৈছে আপুনি আগ্ৰাসী ভূমিকা নল'ব, যে আপুনি জিকিবই লাগিব। জিকি কি হ'ব, যে জিকি আচলতে জিকি জিকিও আপুনি হাৰিয়ে যায় কাজিয়াখনত। কাৰণ জিকাৰ ফলত যদি আপোনাৰ সম্পৰ্ক বিঘ্নিত হয়, জিকাৰ ফলত চাব আপুনি যিমান কাজিয়া জীৱনত জিকি জিকি গৈ থাকিব সিমানেই আপোনাৰ বন্ধু আত্মীয় কমি কমি গৈ থাকিব। গতিকে কাজিয়াৰ ক্ষেত্ৰত আপুনি কেতিয়াও আগ্ৰাসী ভূমিকা, যে মই জিকিবই লাগিব, মানে এই ধৰণৰ কথাটো আপুনি আগতীয়াকৈ ভাবি নল'ব। দুই নম্বৰ কথাটো মই ক'ম যে আপুনি দুখ জাপি নিদিব। দুখ জাপি দিয়াটো হৈছে যে কেতিয়াবা প্ৰায়ে মানে কাজিয়াবিলাকত আগৰ কথা তুমিহে কৈছিলা, তুমিহে এইটো কৰিলা, এই ধৰণে এটা ব্লেম গেম যিটো, সেইটো আচলতে কৰিব নালাগে। যে বিষয়বস্তুটো কি কি লৈ আমাৰ মতবিৰোধ হৈছে সেইটোলৈ আহি পেলাই কোনে কোৱা কাৰণে হ'ল, কি কাৰণে হ'ল বাদ দি সমস্যাটো সমাধানৰ চেষ্টা কৰিব লাগে। সেইটো হৈছে দুই নম্বৰ কথা। তিনি নম্বৰ, মই ভাবোঁ যে তিনি নম্বৰ কথাটো হৈছে যে আপুনি খুব মনোযোগেৰে আপোনাৰ যাৰ লগত কাজিয়া লগাৰ উপক্ৰম হৈছে, তেওঁ কথা কৈছে নিশ্চয়, কথাখিনি আপুনি খুব মনোযোগেৰে শুনক। কাৰণ আপুনি আগতেই জঁপিয়াই নপৰিব, কাৰণ আপুনি জিকিব লাগিব এই মনোবৃত্তিৰে যদি আগতেই জঁপিয়াই পৰে তেতিয়াহ'লে আপোনাৰ সেই বিষয়টো ঠিকে নাথাকে। আপুনি মনোযোগেৰে কথাখিনি শুনক, তেওঁ কি কৈছে, তাত কিবা যুক্তিসংগত কথা আছে নেকি, আপুনি নিৰপেক্ষভাৱে বিশ্লেষণ কৰক, শুনি লৈ তাৰপিছত আপুনি উত্তৰটো দিবলৈ চেষ্টা কৰক। আন এটা কথা হৈছে যে আপুনি আপোনাৰ আবেগক নিয়ন্ত্ৰণ কৰক। আবেগক নিয়ন্ত্ৰণ এইকাৰণেই কৰিব লাগে, আপোনাৰ ধৰক খুব খং উঠিছে, আপোনাৰ খুব বেজাৰ লাগিছে, আপুনি কান্দিছে, এনেকুৱা ধৰণৰ পৰিস্থিতিত কেতিয়াও আপোনাৰ মুখৰ যিবিলাক শব্দ ওলাব সেই শব্দবিলাক কেতিয়াও মানে আপোনাৰ আৱেগিকভাৱে ভাৰসাম্য থকা শব্দ নোলায়, আপুনি ইম'চনেলি ইমবেলেঞ্চ হৈ যাব। গতিকে আপুনি উত্তৰ দিয়াৰ আগতে, কাজিয়াখনত ভাগ লোৱাৰ আগতে, যদি কাজিয়া কৰিবলগীয়াই হৈছে আপোনাৰ, তেনেহ'লে আপুনি আপোনাৰ আৱেগক প্ৰথমতে নিয়ন্ত্ৰণ কৰক। আৱেগক নিয়ন্ত্ৰণ কৰি তাৰপিছত আপুনি সেই মতবিৰোধ হোৱা কথাটোত আপুনি আপোনাৰ মন্তব্য, আপোনাৰ ক'বলগীয়াখিনি আগবঢ়াওক। আন এটা কথা হৈছে যে আপুনি বুজাপৰালৈ আহক। বুজাপৰালৈ এইকাৰণে আহিব লাগে যে বুজাপৰা কৰিম বুলি বা কম্প্ৰমাইজ কৰিম বুলি এটা আপোনাৰ মনোভাৱ আপোনাৰ ভিতৰত ৰাখি লওক। আপুনি আগতে এইটো ধৰি নল'ব যে মই কোনো কথা নামানো, মই ভাবিছোঁ এই কথাটো সঁচা আৰু মই এইটো প্ৰমাণ কৰিম। কিন্তু কেতিয়াবা চাব যে প্ৰমাণ কৰাতকৈ আপুনি সেই কাজিয়াখন নকৰি সম্পৰ্ক ঠিকে ৰখাটো আপোনাৰ জীৱনত আচলতে বেছি জৰুৰী কথা। কথাটো যেনিবা আপুনি প্ৰমাণ কৰিব নোৱাৰিলেই, আপুনিয়ে শুদ্ধ আছিল কিন্তু প্ৰমাণ নহ'ল, তাৰ ফলত কিন্তু আপোনাৰ জীৱনটো সুখৰ হ'ল, কিন্তু প্ৰমাণ কৰিবলৈ কৈ যুঁজি যুঁজি থাকোঁতে আপোনাৰ জীৱনটো অশান্তিময় হয়। গতিকে আপুনি সেই কথাটো মনত ৰাখিব যে আপুনি বুজাপৰালৈ অহাৰ এটা চেষ্টা বা মনোভাৱ আপুনি সদায় আপোনাৰ লগত ৰাখিব লাগিব। আন এটা কথা হৈছে যে আপোনাৰ কাজিয়াৰ কাৰণবোৰ বা কাজিয়া লগা সেই পৰিস্থিতিটো আপুনি আনক নক'ব, কাকোৱে নক'ব। আপুনি আপোনাৰ যদি খুব মন গৈছে, আপুনি চটফটাই আছে, ক'বই লাগে, তেনেহ'লে আপুনি আইনাৰ সন্মুখত কওক, নিজকে কৈ দিয়ক কথাখিনি। কিন্তু আনক যিমানে ক'ব তেতিয়াহ'লে সেই কাজিয়াখন হাম কটাৰ বেছি ক্ষেত্ৰতে দেখা যায় যে আনৰ তাত অংশগ্ৰহণে আচলতে, বিশেষকৈ যিবিলাক পাৰিবাৰিক কাজিয়া হয় সেই পাৰিবাৰিক কাজিয়াবিলাকত বা বন্ধুৰ মাজত কাজিয়া হ'লেও কেতিয়াবা, যে আনৰ অংশগ্ৰহণে কাজিয়া মানে ভাল পথলৈ নিনি আচলতে ভুল পথলৈ লৈ যোৱাৰ বেছি উদাহৰণ দেখা যায়। গতিকে আপুনি পৰাপক্ষত আনক নক'ব, খুব বেজাৰ লাগিলে নিজকেই কওক আপুনি।
মোৰ এইটো 7 নম্বৰ 7 নম্বৰ মোৰ পৰামৰ্শটো হৈছে যে আপোনাৰ প্ৰকাশভংগী সঠিক ৰাখক। কেতিয়াবা কি হয় যে আপুনি কাজিয়া আপোনাৰ আপুনি একো মতা নাই, ধৰক মইতো একো কথা কোৱা নাই, কিন্তু আপোনাৰ ভাৱভংগীত কি হৈছে, ধৰক আপোনাক কৈছে যে কিবা এটা কথা সুধিছে কি হৈছে তোমাৰ, আপুনি ধৰক উত্তৰটো একো হোৱা নাই বুলিয়েই কৈছে কিন্তু আপোনাৰ মুখত যিটো ভাৱ প্ৰকাশ হৈছে একো হোৱা নাই এনেকৈ কোৱা আৰু নাই নাই একো হোৱা নাই, এই দুয়োটাৰ মাজত পাৰ্থক্য আছে। গতিকে আপোনাৰ ভাৱভংগী বা প্ৰকাশভংগীটো আচলতে সঠিক কৰিব আপুনি, তেতিয়াহে তাৰ পৰা কাজিয়াৰ উদ্ভৱ নহ'ব। কাৰণ আপোনাৰ প্ৰকাশভংগীটো যদি সঠিক নহয় তেতিয়া যি আপোনাক প্ৰশ্ন কৰিছে তেওঁ আহত হ'ব, আকৌ কাজিয়াৰ সূত্ৰপাত হ'ব। গতিকে প্ৰকাশভংগী সঠিক ৰাখক। মোৰ 8 নম্বৰ পৰামৰ্শটো হৈছে যে আপুনি শুদ্ধ হোৱাতকৈ আপুনি শান্তি বেছি বিচাৰক। আপুনি ধৰক এখন কাজিয়াত লিপ্ত হ'ল, হৈ পেলাই আপুনি আপোনাৰ হাতত বহুত তথ্য পাতি আছে, আপুনি যুঁজি যুঁজি কাজিয়া কৰি কৰি যে আপুনি ৰাইট, আপুনি প্ৰমাণ কৰিলে যে আপুনি ৰাইট, সেইটো কৰাতকৈ আপুনি আপোনাৰ জীৱনৰ শান্তিটো বেছি প্ৰাধান্য দিয়ক। বহু ক্ষেত্ৰত দেখিব যে শুদ্ধ হোৱাতকৈ শান্তিটো বেছি দৰকাৰী, গতিকে সেইটো কথা সদায় মনত ৰাখিব। মোৰ 9 নম্বৰ পৰামৰ্শ হৈছে যে ক্ষমা খোজা আৰু ক্ষমা কৰা, এই দুটাৰ কথা সদায় মানে ধ্যানত ৰাখিব। যে ক্ষমা চৰি, চৰি শব্দটো আচলতে বহুতে ক'বলৈ খুব টান পায়, মই কিয় চৰি ক'ম, যেন বহুত তললৈ মানুহজন গুচি গ'ল চৰি কোৱাৰ কাৰণে, কিন্তু নহয়, যিজনে আচলতে সেই ক্ষমা বিচাৰিব পাৰে তেওঁ সদায় কেতিয়াও তললৈ, তেওঁ ওপৰলৈহে যায় ক্ষমা বিচাৰে। নিজৰ ভুল স্বীকাৰ কৰি ক্ষমা বিচাৰিব পৰাটো এটা ডাঙৰ গুণ, আৰু সেইটো নকৰাৰ কাৰণেই আচলতে আমি বহু সময়ত কাজিয়াত অনৰ্থক লিপ্ত হৈ থাকোঁ। গতিকে ক্ষমা বিচাৰিব লাগে আৰু ক্ষমা কৰিবও লাগে। কেতিয়াবা এনেকুৱা হয় যে ক্ষমা কৰিবলৈ লৈ পেলাই আপুনি সেইটো কিয় ক্ষমা কৰিম, মোৰ ভুল নহয়, তেওঁ এনেকুৱা কৰিছে, মই কি কাৰণত ক্ষমা কৰিম। কিন্তু মই এইটোৱে ক'ম যে আপুনি ক্ষমা কৰক এইকাৰণে যে তেওঁ ক্ষমাৰ যোগ্য কাৰণে নহয়, আপুনি শান্তি পোৱাৰ যোগ্য, গতিকে আপুনি ক্ষমা কৰি দিয়ক মানুহজনক। মোৰ 10 নম্বৰ পৰামৰ্শটো হৈছে যে আপুনি সদায় বৰ্তমানত থাকিব, অতীতত নাথাকিব। আমাৰ বহুত কাজিয়াত চাবচোন, বিশেষকৈ পাৰিবাৰিক কাজিয়াবিলাকত বা বন্ধুৰ মাজত বা বিভিন্ন কাজিয়াতে এইটো হয় যে আমি অতীতলৈ গুচি যাওঁ, বহুদিনৰ আগৰ কিবা এটা কথা আমি মনত পেলাওঁ, তুমিতো এনেকৈ কৈছিলা, তুমিতো তেনেকৈ কৈছিলা, সেইটো বহুত বছৰ আগৰ কথা হয়তো হ'ব, কিন্তু এই প্ৰসংগত এই কাজিয়াখনত মানে আপোনাৰ জয় হ'বৰ কাৰণে আপুনি সেই চেষ্টাটো কৰে যে পুৰণি কথা আপুনি যিটো আমি উকটি দিয়া বুলি কওঁ সেইটো কেতিয়াও কৰিব নালাগে। যে আমি বৰ্তমানত আছোঁ, বৰ্তমান এই বিষয়টো লৈ আমাৰ মতবিৰোধ হৈছে, এই বিষয়টো আমি সমাধান কৰিব লাগে, গতিকে সেই যুক্তিবোৰ সেই প্ৰসংগলৈ আহক, সেই প্ৰসংগত আলোচনা কৰক যে আলোচনা আৰু কাজিয়া বেলেগ, গতিকে আপুনি অতীতলৈ বাৰে বাৰে ঘূৰি নাযাব, বৰ্তমানত থাকক। মোৰ 11 নম্বৰ পৰামৰ্শটো হৈছে যে কেতিয়াবা আপুনি হিউমাৰ ব্যৱহাৰ কৰক, হাস্যৰস। আপুনি যদি কথাবোৰ অনবৰত বেছি ছিৰিয়াছ হৈ গৈ থাকে তেতিয়া কাজিয়াখন একেবাৰে ভয়ানক হৈ গৈ থাকে, শেষলৈ পৰিণতিটো খুব বেয়া হয়। আপুনি পাতলিয়াবলৈ চেষ্টা কৰক, কেতিয়াবা হাস্যৰস প্ৰয়োগ কৰক। এজন বন্ধুৱে তেওঁৰ আন এজন বন্ধুক লৈ দেৰিকৈ ঘৰলৈ আহিছে, মানে অফিচৰ পৰা যিটো সময়ত সাধাৰণতে আহে সেইটো সময়ত অহা নাই, দেৰি হৈছে, 8:30-9 যিয়ে নহওক দেৰি হৈছে। দেৰি হৈ বেল বজোৱাৰ লগে লগে তেওঁৰ পত্নীয়ে দুৱাৰ খুলি আৰম্ভ কৰি দিছে যে এইটো সময় নেকি অফিচৰ পৰা অহা, তুমি অফিচৰ পৰা বাহিৰে বাহিৰে ক'ত গ'লা, বজাৰ লিষ্ট এখন দিছিলোঁ, বজাৰ ক'ত আনিছা, আৰু এইটো সময়ত তুমি আলহী লৈ আহিছা, মই কি এতিয়া ডিনাৰৰ কাৰণে মই আকৌ পাকঘৰত সোমাম নেকি। তেতিয়া বন্ধুৱে লাহেকৈ পত্নীক কৈছে যে নহয় নহয়, আলহীক মই ডিনাৰৰ কাৰণে অনা নাই, ই মানে বিয়া পাতিব খুজিছে, মই সেইকাৰণে কৈছোঁ তই ডেমো এটা চাই ল। গতিকে এনেকৈ হাস্যৰসৰেও কেতিয়াবা কিছুমান কাজিয়ালৈ নোযোৱা পৰিস্থিতি সৃষ্টি কৰিব পাৰি। আৰু মই একেবাৰে শেষত ক'ম যিটো মোৰ ভাল লগা কথা, যে এখন কিতাপ, এই কিতাপখন আছিলে নন ভায়লেণ্ট কমিউনিকেশ্যন, কিতাপখনৰ লেখক হৈছে মাৰ্চেল বি ৰোজেনবাৰ্গ। নন ভায়লেণ্ট কমিউনিকেশ্যন আ লেংগুৱেজ অৱ লাইফ, এই কিতাপখন যদি সম্ভৱ হয় সংগ্ৰহ কৰি পঢ়ক। সুন্দৰকৈ ইয়াত সেই মানে নন ভায়লেণ্ট কমিউনিকেশ্যনৰ কথা লিখা আছে, আৰু তাৰ এটা বাক্যৰে মই ভিডিঅ'টো শেষ কৰিবলৈ বিচাৰিছোঁ, সেইটো হৈছে যে উই কেন ৰিপ্লেচ লেংগুৱেজ ডেট ইমপ্লাইজ লেক অফ চইচ উইথ লেংগুৱেজ ডেট একনলেজেজ চইচ। গতিকে মই ভাবোঁ যে কাজিয়াৰ পৰা আঁতৰত থাকিবলৈ মোৰ এই পৰামৰ্শখিনি আপোনালোকে ভাল পাব।